নদনং যোৰহাট লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ প্ৰাৰ্থিত্ব পোৱাৰ পাছতে প্ৰথম মাজুলীত উপস্থিত হৈছেহি আৰু মাজুলীত তেখেতক আদৰিবৰ কাৰণে বৰ্তমান সময়ত আচলতে সকলো ইয়াত উপস্থিত হৈছে। মই পৰিৱেশ দেখুৱাইছোঁ আৰু তপন কুমাৰ গগৈ যিহেতু প্ৰাৰ্থিত্ব লাভৰ পাছত প্ৰথমবাৰৰ বাবে মাজুলীলৈ আহিছে আৰু তেখেতক আদৰিবৰ বাবে এই স্থানত বিজেপিৰ কৰ্মকৰ্তাৰ লগতে বিধায়কগৰাকী ইয়াত উপস্থিত হৈছে আৰু বিভিন্ন ইয়াত ব্যক্তিয়ে তেখেতক আদৰণি জনাবৰ বাবে এই স্থানত উপস্থিত হৈছেহি। মই পৰিৱেশ দেখুৱাইছোঁ আৰু দিনযোৰা কাৰ্যসূচীৰে আজি মাজুলীত উপস্থিত হৈছেহি। বিভিন্ন কৃষ্টি সংস্কৃতিয়ে আচলতে তেখেতক বৰ্তমান সময়ত এই স্থানৰ পৰা আদৰণি জনোৱা হ'ব আৰু বৰ্তমান সময়ত তেখেতৰ গাড়ীৰ পৰা নামি হুইল চেয়াৰত গৈছে আৰু তেখেতক এই স্থানতে আচলতে আদৰণি জনাবৰ বাবে বিধায়কগৰাকীৰ লগতে বিভিন্নজন উপস্থিত হৈছে। বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকী কাটিবৰ কাৰণে বিভিন্ন দল সংগঠন লগতে বিভিন্ন কলা কৃষ্টিৰ জৰিয়তে তেখেতক আদৰিবৰ বাবে বৰ্তমান বিভিন্নজন উপস্থিত হৈছেহি আৰু বিধায়কগৰাকীয়ে উষ্ম আদৰণি জনাইছে আৰু মাজুলী জেগাৰ খাইকটীয়া দলঙৰ পৰা তেখেতক আদৰণি জনোৱা হৈছে আৰু মাজুলীৰ বিধায়ককে বিধায়ক ভুৱন কামকে ধৰি বিজেপিৰ বিভিন্ন কৰ্মকৰ্তা তথা মাজুলীৰ বিভিন্ন ৰাজনৈতিক মিত্ৰজোঁটৰ দলসমূহৰ ব্যক্তিয়ে আহি বৰ্তমান সময়ত আদৰণি জনাইছে তপন তপন কুমাৰ গগৈ আৰু পৰিৱেশ দেখুৱাইছোঁ ঘূৰি অহা হৈছে। ভাৰতীয় জনতা পাৰ্টীয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা বিপুল ভোটত জয়ী হ'ব এইটো একদম খাটাং। ৰাষ্ট্ৰীয় সমিতিয়ে মোৰ ওপৰত বিশ্বাস আৰু আস্থা ৰাখি মোক দ্বিতীয়বাৰৰ কাৰণে প্ৰাৰ্থিত্ব দিছে আৰু আপোনালোকে সকলোৱে জানে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি বিকাশৰ যাত্ৰা আৰম্ভ হৈছে। অসমক ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত আনিবৰ কাৰণে নিৰৱচ্ছিন্নভাৱে প্ৰয়াস অব্যাহত ৰাখিছে আৰু এই যি বিকাশৰ যাত্ৰা এই যাত্ৰা অসমত অব্যাহত থাকিব লাগিব আৰু তাৰ বাবে যোৰহাট এটা সন্মানীয় সমষ্টি। যোৰহাট লোকসভা সমষ্টিৰ পৰা আমি ভাৰতীয় জনতা পাৰ্টী প্ৰাৰ্থী হিচাপে বিপুল ভোটত জিকি যাম কোনো সন্দেহ নাই। কোনো ধৰণে আমি কাকো দুৰ্বল বুলি নাভাবোঁ কিন্তু সন্মুখত যিয়ে প্ৰাৰ্থী নহওক ভাৰতীয় জনতা পাৰ্টী জিকিব খাটাং।